ঐতিহাসিক ক্ষণৰ বাবে সকলোৱে অপেক্ষা কৰিছে এক ঐতিহাসিক ক্ষণ মহেন্দ্ৰ ক্ষণৰ সাক্ষী হ'ব আজি সমগ্র ৰাজ্যবাসী অসমৰ জাতীয় বীৰ লাচিত বৰফুকনক আজি লৈ যোৱা হ'ব জগত সভালৈ কি প্ৰস্তুতি মডিক আদৰিবলৈ নিশ্চয়কৈ জয়ন্ত চাওক আমি পুৱাৰ ভাগৰ পৰা দেখুৱাই আছোঁ হোলোঙা পাৰৰ পৰিৱেশ হোলোঙা পাৰৰ পৰিৱেশ বুলি ক'লে এই মুহূৰ্তত এক উদুলি মুদুলি পৰিৱেশ বুলি অৱগত কৰিব লাগিব এই মুহূৰ্তত মুদিময় পৰিৱেশ বুলি অৱগত কৰিব লাগিব এই মুহূৰ্তত সকলোৰে মুখত এটা হাঁহি লৈ আজি জাতীয় বীৰগৰাকীৰ যি আচলতে শৌৰ্য বীৰ্য সেই শৌৰ্য বীৰ্য আৰু ত্যাগক যেন সকলোৱে পুনৰবাৰ সোঁৱৰিছে সেই কথা আমি অৱগত কৰিব লাগিব ইতিমধ্যে মই গোটেই পৰিৱেশটো দেখুৱাই আছোঁ সন্মুখভাগৰ পৰিৱেশ দেখুৱাই আছোঁ বিভিন্নজন আহিছে আলহী অতিথি সকলো আহিছে লগতে আহিছে প্ৰধানমন্ত্ৰীক আদৰিবৰ বাবে যিসকল ব্যক্তিক দায়িত্ব দিয়া হৈছিল যিসকল পুৰোহিতক দায়িত্ব দিয়া হৈছিল যিসকল মহিলাক দায়িত্ব দিয়া হৈছিল সকলো আহিছে আৰু কিছু সময়ৰ পিছতে যিহেতু 12:05ৰ লগে লগে প্ৰধানমন্ত্ৰীয়ে এই স্থানত অৱতৰণ কৰিব ইয়াৰ যি স্থায়ী হেলিপেড সেই হেলিপেডত অৱতৰণ কৰিব আৰু তাৰ পিছতে প্ৰধানমন্ত্ৰীক মৃদংগৰ ধ্বনিৰ মাজত আগবঢ়াই লৈ অহা হ'ব যি স্থানত জাতীয় বীৰগৰাকী সমাধিস্থ কৰা হৈছিল বীৰজনাৰ মৈদামলৈ লৈ অহা হ'ব তাতেই তেওঁ জাতীয় বীৰজনাক প্ৰধানমন্ত্ৰীয়ে স্মৰণ কৰিব আৰু সোঁৱৰিব যে জাতীয় বীৰজনাৰ যি আচলতে ত্যাগ সেই ত্যাগক সোঁৱৰিব প্ৰধানমন্ত্ৰীয়ে আৰু তাতেই তেতিয়া 10 বিশেষ পুৰোহিত থাকিব পুৰোহিতৰ মন্ত্ৰোচ্চাৰণৰ মাজতে প্ৰধানমন্ত্ৰীয়ে সকলোকে সোঁৱৰিব আৰু বিভিন্নজন আহিছে মই কেইগৰাকীমান বাইদেউক দেখিছোঁ আজি বিশেষ এটা দিন হৈ পৰিব যিহেতু জাতীয় বীৰগৰাকীক আজি বিশ্বসভাত জিলিকিব বুলি ক'লেও ভুল কোৱা নহয় প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব এই মুহূৰ্তত কেনেকুৱা লাগিছে এই স্থানত আপুনিও আহিছে ইয়াতে অনুষ্ঠান কৰিবলৈ আহিছে নে অতিথি হিচাপে অতিথি হিচাপে আহিছোঁ গৌৰৱবোধ কৰিছোঁ আমাক আমন্ত্ৰণ কৰিছিলে আমি কাকজান কলেজৰ শিক্ষক শিক্ষয়িত্ৰী আৰু আমাৰ অধ্যক্ষা মহোদয়ো এতিয়া আহি আছে আৰু আমি গৌৰৱবোধ কৰিছোঁ আমাৰ জাতীয় বীৰ লাচিত বৰফুকনৰ স্মৃতিত প্ৰধানমন্ত্ৰীয়ে আহি তেওঁৰ আৱক্ষ মূৰ্তি উন্মোচন কৰিব সেইটো আমাৰ কাৰণে অতি গৌৰৱৰ কথা কেনেকুৱা যিহেতু অত্যন্ত এটা ভাল লগা কথা সদায় অসমৰ যি আচলতে পাঠ্যপুথিৰ কিছু পৃষ্ঠাতহে জাতীয় বীৰজনাক আমি সামৰি ৰাখিছিলোঁ আজি বিশ্বসভালৈ যাব হয় আজি আমি কাকজান কলেজৰ পৰা প্ৰতি আমন্ত্ৰিত হৈ আহিছোঁ অনুষ্ঠানলৈ আমি বহুত আনন্দিত হৈছোঁ যিহেতু আমাৰ লাচিতৰ প্ৰতিমূৰ্তি আমাৰ জাতীয় বীৰ আমি অসমীয়া হিচাপে গৌৰৱবোধ কৰিছোঁ তেখেতক যাতে বিশ্বৰ মানচিত্ৰত জিলিকি উঠিব আমি সম্ভাষণ জনাইছোঁ যে আমি বহুত আনন্দিত হৈছোঁ আজি ইয়াৰ যাতে আমি ঐতিহাসিক মুহূৰ্তৰ এটা আমি সাক্ষী হ'বলৈ গৈ আছোঁ সেইকাৰণে কাক ধন্যবাদ দিব এই যিটো প্ৰক্ৰিয়া হ'ল গৈ আমি আচলতে ভাবিব নোৱাৰা এটা পৰিৱেশ সূচনা হ'ল কাক গোটেই গোটেই অসমবাসীক লৈ আমাৰ সকলোৱে মিলি জুলি আমাৰ গোটেই সমাজ ব্যৱস্থাটো গোটেইখিনিকে আমাৰ অসমীয়া ৰাইজে এই অঞ্চলৰ ৰাইজে যথেষ্টখিনি কৰিছে তাৰ পৰা যিহেতু আমি ফোকাছত আনিছোঁ আমাৰ অসমীয়া অসমবাসীক হৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়াৰ ফালৰ পৰা কি ক'ব বাইদেউ আপুনিও আহিছে অতিথি হিচাপে একে অনুভৱ আমিও কাকজান কলেজৰে হয় মই ইতিহাস বিভাগৰ সেইকাৰণে আমি বিশেষভাৱে আমি অসমৰঞ্জী সদায় পঢ়াই থাকোঁ গতিকে আজি এই মানে গুৰুত্বপূৰ্ণ ঐতিহাসিক মুহূৰ্তটোত থাকিবলৈ পাই অতি আনন্দ বুৰঞ্জীৰ পৃষ্ঠাবোৰ আজি আকৌ মানে পুনৰ জিলিকি আশা কৰিছোঁ আৰু বিশেষকৈ অসম বুৰঞ্জী ভাৰতৰ প্ৰেক্ষাপটত ভাৰতৰ প্ৰেক্ষাপটত জিলিকি থাকিব হয়নে বাইদেউ ময়ো কাকজান কলেজৰ পৰা আহিছোঁ নিমন্ত্ৰিত হৈ পেলাই বহুত ভাল লাগিছে এই অনুষ্ঠানটোত উপস্থিত থাকিবলৈ পাই গৌৰৱবোধ কৰিছোঁ নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ মই যিহেতু এইটো কথা কৈছোঁ যে সকলোৱে গৌৰৱ অনুভৱ কৰিছে জয়ন্ত যিহেতু ইয়াতে 125 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি আৰু যিটো প্ৰতিমূৰ্তি হ'ব অসমৰ সৰ্ববৃহৎ প্ৰতিমূৰ্তি আৰু ইয়াৰ যিটো আচলতে ইয়াৰ যিটো ব্যয় সেই ব্যয়টো ইতিমধ্যে প্ৰথমতে 150 কোটি টকা ধাৰ্য কৰা হৈছিল যদিও পৰৱৰ্তী সময়ত ইয়াৰ যিটো সম্পূৰ্ণ হ'ব আৰু 2025 চনৰ 2025 মাৰ্চ মাহলৈ সম্পূৰ্ণ হ'ব বুলি ইতিমধ্যে কৈছে গোটেই প্ৰকল্পটো আৰু ইয়াতে 214 কোটি টকা ব্যয় হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে আৰু এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব জয়ন্ত এই যিটো প্ৰকল্প এই যিটো আচলতে বিশ্বসভাত জাতীয় বীৰজনাক প্ৰতিষ্ঠা কৰাৰ যিটো সুদূৰপ্ৰসাৰী চিন্তা এই চিন্তাটোত কিন্তু বিশেষভাৱে আমি যদি কওঁ যে ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যে প্ৰত্যক্ষ তেওঁ কিন্তু ইয়াতে তেওঁ যোগাযোগ আছিলে তেওঁ প্ৰতিটো কথাই তেওঁ নিজাববীয়াকৈ সকলো কিন্তু পুংখানুপুংখভাৱে পৰ্যবেক্ষণ কৰি আছিলে লাচিত মৈদাম সংৰক্ষণ সমিতিৰ সভাপতি হিচাপে বিষয়ববীয়া হিচাপে বহু কষ্ট কৰা হ'ল আজি সেই মহেন্দ্ৰ ক্ষণ আহিছে প্ৰধানমন্ত্ৰী আহিব আপোনালোকো সাজু হৈছে নিশ্চয় আজি আমি অতিশয় গৌৰৱান্বিত যিহেতু আজি
ভাৰতৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ বীৰজনাৰ প্ৰতিমূৰ্তি সুউচ্চ প্ৰতিমূৰ্তি উন্মোচন কৰিব আজিৰ দিনটোতে আমি অসমবাসীৰ লগতে হোলোঙাপাৰবাসীও আজি গৌৰৱান্বিত হৈছোঁ। আৰু আমি অতিশয় এটা কথাত আমি সুখী হৈছোঁ যে আমাৰ মৈদাম সংৰক্ষণ সমিতিয়ে ভাবি থকা দিনটো আজি আমাৰ মাজত উপস্থিত হৈছেহি। এইকাৰণে কৈছোঁ যে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যি উদ্দেশ্য, যি মহান উদ্দেশ্য, তেখেতৰ সেই মহান উদ্দেশ্য আজি সফল হৈছে বুলি আমি উপলব্ধি হৈছোঁ। তেখেতে আমাক এই ইয়াত পদাৰ্পণ কৰিয়ে তেখেতে আমাক কৈছিল যে মই বীৰজনাক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ চিন্তা চৰ্চা কৰিছোঁ, আপোনালোকে 50 বিঘা মাটি আপোনালোকে উলিয়াই দিয়ক। আৰু সেইমতে আমি মৈদাম সংৰক্ষণ সমিতিয়ে 50 বিঘা মাটি আমি উলিয়াই দি তেখেতৰ যি মনোভাৱ সেই মনোভাৱ পূৰণ কৰিছোঁ বুলি আমি আজি উপলব্ধি হৈছে। আমি আপোনাক আপুনিও থাকে আমিও থাকোঁ, এটা সময় থাকি আছিলে যে লাচিত দিৱসৰ দিনা আমি ইয়ালৈ আহোঁ, আপোনালোকেও আনুষ্ঠানিকভাৱে এটা অনুষ্ঠানৰ আয়োজন কৰে আৰু আমিও বাতৰি পৰিৱেশন কৰোঁ। জাতীয় বীৰ লাচিত বৰফুকন মৈদামতো লাচিত দিৱস উদযাপন কৰিছে, কিন্তু সেয়া যেন ইতিহাসৰ পাতত জিলিক থাকিব আৰু কিছু এতিয়াৰ পৰা যেন লাচিত বৰফুকন মৈদাম বুলি ক'লে সদায় ইয়ালৈ জনশ্ৰুত ঘটিব, হয়নে কথাটো? এইটো শুদ্ধ আৰু সত্য কথা। আমি আমি ভবামতে যিহেতু বীৰজনাৰ এই মৈদামথলী বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠিত হৈছে বুলি আমাৰ উপলব্ধি হৈছে আৰু বিশ্বৰ পৰ্যটকে আহি ইয়াত যে ভিৰ কৰিব এই কথাটো আজি আমাৰ উপলব্ধি হৈছে। আৰু আপোনালোকৰ প্ৰচাৰ মাধ্যমৰ যোগেদি আমাৰ এই বীৰজনাৰ যি ত্যাগখিনি, যি ত্যাগ আছে আপোনালোকৰ, সেই ত্যাগকো আমি ধন্যবাদ জনাইছোঁ। কাৰণ আপোনালোকৰ প্ৰচাৰ মাধ্যমেও আমাক আজি এই শুভক্ষণটো উপস্থিত হোৱাত নিশ্চয় সহায় আগবঢ়াইছে। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। এয়া আছিলে লাচিত মৈদাম সংৰক্ষণ সমিতিৰ বিষয়ববীয়া জয়ন্ত। এই মুহূৰ্তত যদি আমি কিছু যি নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে তাৰ যদি কিছু পৰিৱেশ দেখুৱাওঁ, তেতিয়া অনুমান কৰিব যিহেতু প্ৰধানমন্ত্ৰীগৰাকী অহাৰ কাৰণে ইয়াতে নিশ্চিত নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। মই সেই কথাটো অৱগত কৰিব লাগিব, আজি 4 দিনৰ পৰাই যে লাচিত মৈদামত ইতিমধ্যে স্পেচ প্ৰটেকশ্যন গ্ৰুপ উপস্থিত হৈ সকলোবিলাক দিশ পুংখানুপুংখভাৱে পৰ্যবেক্ষণ কৰি আছে আৰু যিহেতু 12:05 যোৱাৰ লগে লগেই প্ৰধানমন্ত্ৰী যিহেতু এই স্থানত উপস্থিত হ'ব আৰু তাক লৈ ইতিমধ্যে মই বাৰে বাৰে কৈছোঁ যে প্ৰধানমন্ত্ৰীয়ে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি, বীৰজনাৰ প্ৰতিমূৰ্তি উন্মোচন কৰাৰ লগে লগে কিন্তু আকৌ এটা নৱ সংযোজন ঘটিব। অসমৰ যি পৰ্যটনস্থলী সেই পৰ্যটনস্থলীত কিন্তু নৱ সংযোজন ঘটিব যে লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্প। এই কথাটো আমি সকলোৱে এই মুহূৰ্তৰ যি পৰিৱেশ সেই পৰিৱেশৰ পৰা অনুমান কৰিব পাৰি। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু বহুকেইটা কথা কৈছে যে লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্প এইকাৰণেই গঢ়ি তোলা হৈছে যে বীৰজনাৰ যি আচলতে ত্যাগ, সেই ত্যাগক আমি কেৱল মাত্ৰ কথাৰে কৈ আছিলোঁ বা বুৰঞ্জীৰ পাততেই আছিলে, কিন্তু কেৱল মাত্ৰ অসমীয়াৰ মাজতেই আবদ্ধ আছিলে, কিন্তু আন আন যিসকল বীৰৰ কথা যদি কওঁ, বিশ্বৰ বীৰসকলৰ যদি কথা কওঁ, তেওঁলোকক কিন্তু বিশ্ববাসী সকলোৱে চিনি পাইছিলে। কিন্তু এই যি পদক্ষেপ, এই পদক্ষেপে কিন্তু যে সকলো স্থানতেই সকলো ক্ষেত্ৰতেই যে জাতীয় বীৰগৰাকীক সকলোৰে পৰিচিত হৈ পৰিব সেই কথাটো আমি এই মুহূৰ্তত ঠাৱৰ কৰিব পাৰোঁ। আমি যদি এই মুহূৰ্তত জয়ন্ত আমি যদি আজি এই গোটেই প্ৰকল্পটোৰ আজিৰ যি দিনৰ গোটেই কাৰ্যসূচীটোৰ কথা কওঁ যে প্ৰধানমন্ত্ৰী অৰুণাচলৰ ইটানগৰৰ তেওঁ অনুষ্ঠান শেষ কৰি তেওঁ পোনে পোনে যোৰহাটলৈ আহিব আৰু যোৰহাটৰ লাচিত মৈদামতেই তেওঁ অৱতৰণ কৰিব। আৰু ইয়াতে যিহেতু তেওঁ, মই এই কথাটো আৰম্ভণিতে কৈছোঁ যে তেওঁ ইয়াতে যিহেতু 10 মিনিট সময় কটাব আৰু ইয়াতে তৰ্পণ কৰিব। প্ৰথমে বীৰজনাৰ যি আচলতে সমাধি ক্ষেত্ৰ মৈদাম, সেই মৈদামত তেওঁ প্ৰথম তৰ্পণ কৰিব আৰু তাৰ পিছত তেওঁক আগবঢ়াই লৈ যোৱা হ'ব সুউচ্চ সুবিশাল অসমৰ সৰ্ববৃহৎ প্ৰতিমূৰ্তি, জাতীয় বীৰজনাৰ প্ৰতিমূৰ্তিৰ লৈ সন্মুখভাগলৈ আগবঢ়াই
পৰাই লৈ যোৱা হ'ব আৰু তাতো কিন্তু কিছু যি আচলতে ধৰ্মীয় পূজা পাতল সেই পূজা পাতলৰ ব্যৱস্থা কৰি ৰখা হৈছে তাত সেই স্থান স্থায়ীভাৱে যিহেতু নিৰ্মাণ কৰা হৈছে প্ৰতিমূৰ্তিৰ তলতেই আৰু তাতেই তেওঁ সেই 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 কৰ্ম সমাপন কৰিব আৰু সেই মুহূৰ্তত মৃদংগৰ ধ্বনি উঠি থাকিব মহিলাসকলৰ মাজতে যি আচলতে তাই প্ৰাৰ্থনা সেই তাই প্ৰাৰ্থনা ধ্বনিত হৈ থাকিব এই এই কথাখিনি আমি ক'ব উল্লেখ কৰিব পাৰোঁ মই মই কেই এজন আন এজন ব্যক্তি আছে যিগৰাকী ব্যক্তিয়ে এই যি লাচিত বৰফুকন এই যি প্ৰকল্প এই প্ৰকল্পৰ ক্ষেত্ৰত যথেষ্ট তেওঁৰ অৰিহণা আছে মই তেওঁৰ পৰা জানিম যিহেতু সেই ক্ষণ আহি পাইছে যথেষ্ট কষ্ট স্বীকাৰ কৰা হৈছে আপোনালোকে লাচিত মৈদাম সংৰক্ষণ সমিতিয়ে যে সেই বীৰজনাৰ যদি আমি কওঁ যে কেৱল মাত্ৰ লাচিত দিৱসৰ দিনা আমি ইয়াতে সোঁৱৰণ কৰোঁ আপোনালোকো থাকে আমিও আহোঁ কিন্তু এতিয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ব বিশ্বৰ পৰ্যটন ক্ষেত্ৰত লাচিত বৰফুকন এই প্ৰকল্প জিলিকি উঠিব গোটেই কথাখিনি এইটো অসমৰ জাতিটোৰ বাবে এইটো আমাৰ অসমীয়া জাতিৰ বাবেই এটা শুভ মুহূৰ্ত অতি আমি আশাৰে বাট চাই আছোঁ 1671 খ্ৰীষ্টাব্দৰ শৰাইঘাটৰ যুদ্ধত আহোম সেনাৰ মহাপৰাক্ৰম আৰু বীৰত্বৰ প্ৰতীকস্বৰূপ যিজন সেনাপতিৰ নেতৃত্বত অসমীয়া জাতিয়ে সুবিশাল মোগল বাহিনীক পৰাভূত কৰি অসমীয়াৰ স্বাভিমান ৰক্ষা কৰিলে সেই বীৰজনাৰ এই মৈদামস্থলীত ইতিমধ্যে যুগুত কৰি উলিওৱা যি বৃহৎ প্ৰকল্প তাৰ সুউচ্চ প্ৰতিমূৰ্তি আজি মুকলি কৰা হ'ব আৰু সেই প্ৰতিমূৰ্তি উন্মোচনৰ লগে লগে এই বীৰজনাক এক স্থায়ী ৰূপত প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিছে এই অপাহত আমি অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সেই আজি শৰাইঘাটৰ যুদ্ধৰ পৰা 352 বছৰৰ পিছত আমাৰ এই এই স্থানত হোলোঙা পাৰ পূব যোৰহাটৰ হোলোঙা পাৰ আজি জিলিকি উঠিবলৈ গৈছে আমি সকলোকে কৃতজ্ঞতা জনাইছোঁ কাৰণ আজি এই মৈদামথলীতেই বীৰজনাক স্থায়ীৰূপে জিলিকাই তুলি আমাৰ সকলোকে জাতিটোক মহিয়ান কৰি তুলিলে লগে লগে কিন্তু আৰ্থসামাজিক যিটো দিশ হ'ব হোলোঙা পাৰ অঞ্চলৰ সেয়াও কিন্তু বিশ্বসভাত জিলিকিব হয়নে নিশ্চিতভাৱে এইটো এই বৃহত্তৰ পূব যোৰহাটক যোৰহাটৰ অসমৰ এক পৰ্যটনস্থলী হ'ব আৰু এই বৃহত্তৰ অঞ্চলটোত আৰ্থ যিটো আৰ্থসামাজিক পৰ্যটন এটা সলনি হৈ যাব পৰিৱেশ সলনি হৈ যাব আজি প্ৰায় 2 বছৰ আগত যিটো পৰিৱেশ আছিল সেইটো পৰিৱেশ নাই চৌপাশত উন্নয়ন হৈছে ৰাস্তা পদূলি হৈছে লগে লগে পৰ্যটন উদ্যোগে সলনি হৈছে ই এক পৰ্যটনস্থলীলৈ পৰিণত হৈছে কেৱল দেশী নহয় বিদেশী পৰ্যটকৰো আগমন হৈছে আৰু এই প্ৰতিমূৰ্তি ভাগক ইতিমধ্যে ষ্টেচু অফ ভেলোৰ হিচাপে বীৰত্বৰ প্ৰতিমূৰ্তি হিচাপে নামাংকন কৰা হৈছে যিদৰে ষ্টেচু অফ ইউনিটি ষ্টেচু অফ লিবাৰ্টি থাকে আমাৰ এইটো ষ্টেচু অফ ভেলোৰ আৰু যিটোৰ অৰ্থ হ'ল বীৰত্ব এই বীৰত্বৰ প্ৰতীক আমাৰ অতি সন্ধিক্ষণৰ সময়ত যিজনে অসমীয়া জাতিটোক ৰক্ষা কৰিলে সেই বীৰজনা আচলতে গোটেই বিশ্বৰে বীৰত্বৰে প্ৰতীক হ'ব কাক ধন্যবাদ দিব নিশ্চিতভাৱে এই চৰকাৰৰ উদ্যোগক আমি ধন্যবাদ জনাইছোঁ অসম চৰকাৰৰ বিশেষকৈ মুখ্যমন্ত্ৰীৰ প্ৰত্যক্ষ উদ্যোগত এই কাম সম্পন্ন হৈছে 2021 চনৰ 20 নৱেম্বৰ দিনা তেখেত প্ৰথম পদাৰ্পণ কৰিছিল এই মৈদাম ভাগিত তেখেতে তৰ্পণ কৰি মৈদাম চৌপাশ চাই বেছি সময় সেইদিনাখন নাছিল কিন্তু তেখেতে উন্নয়নৰ বাবে প্ৰাথমিক অৱস্থাত 1 কোটি টকা ঘোষণা কৰিছিল 2022 চনৰ জানুৱাৰী মাহত তেখেতে আমাক জনাইছিল মৈদাম সমিতিক অৱগত কৰিলে যে এই মৈদামক লৈ তেখেতে বৃহৎ সপোন দেখিছে এটা ডাঙৰ প্ৰকল্প হাতত ল'বলৈ গৈছে আৰু 5 দিনৰ পৰাই সেই 2 দিনৰ পৰাই সেই সময়ৰ যোৰহাটৰ উপায়ুক্ত অশোক কুমাৰ বৰ্মন ডাঙৰীয়াৰ নেতৃত্বত 4 মৈদামৰ লগত সংলগ্ন প্ৰায় 47 বিঘা মাটি অধিগ্ৰহণ চৰকাৰে কৰিলে আৰু তাৰপিছতেই 2022 চনৰ 25 ফেব্ৰুৱাৰী দিনাখন ৰাষ্ট্ৰপতিৰ সেই সময়ৰ ৰাষ্ট্ৰপতিৰ আপুনি দৃশ্য দেখুৱাই থাকক দিগন্ত আপুনি দৃশ্য